Namaskar, welcome to Sabi Biscuits and Aji. I'm Bonabulu is to Naharu Asar. E Asar to my Delhi Takutagra Kanti Pahika, Imani Huat Loga Asar. Abnabulu, share Kubo Kishos, a divalage recipe to Bonasabo, comment Kuibo, share Kuibo, like it at Ibo, and my channel to subscribe Kuibo, or bell icon to divide it with a video Google Pateke. Accent Naharu Asar Bonabulu Kupohos, or Kabulu Kub Halage. সেই বাবে মই প্ৰায়ে অলপমান নহৰু আচাৰ বনাই ৰাখোঁ ইয়াৰ বাবে মই নহৰু 200 গ্ৰাম লৈছোঁ বাকলি গুচোৱাৰ পিছত নহৰু 150 গ্ৰামমান বাকী ৰৈছে মই লোৱা নহৰুখিনিৰ ফুটাকেইটা ডাঙৰ আছিলে বাবে মই অলপ স্লাইচ কৰি লৈছোঁ যদি নহৰু ফুটাবোৰ সৰু সাইজৰ হয় তেনেহলে কাটি দিব নালাগে গুটে গুটে আপুনি দি দিব পাৰিব আৰু লৈছোঁ সোৱাদ অনুসৰি নিমখ 1 টিস্পুন ধনিয়াৰ গুটি আধা টিস্পুন সৌফ আধা টিস্পুন বগা হৰিয় আধা টিস্পুন মেথি গুটি 4-5টা শুকান জলকীয়া আধা টিস্পুন জলকীয়াৰ পাউডাৰ আধা টিস্পুন কালজিৰা ইংগাৰ মই 2 টেবুলস্পুন ব্যৱহাৰ কৰিছো আৰু লৈছো 1 টিস্পুন হালধি আৰু লৈছো হিং হিং 1 চামুচৰ 4 ভাগৰ এভাগমান মই লৈছো মিঠাতেল লৈছো মই সাখুৱা কাপটোৰে 1 কাপ নহৰুখিনি ভালদৰে বাকলি গুচাই লোৱাৰ পিছত ৰোডত 1 ঘণ্টা মই ভালদৰে শুকাই লৈছো যাতে নহৰুখিনি একেবাৰে শুকাই যায় আৰু কটো পানী লাগি নাথাকে এতিয়া এখন কেৰাহি লৈছো কেৰাহিখন গৰম হওঁতে মই তাত ধনিয়া গুটি মেথি সৌফ হৰিয় আৰু শুকান জলকীয়া এই সকলোখিনি অলপমান ভাজি লম বেছিকৈ ভাজিব নালাগে মিডিয়াম ফ্লেমত 1-1.5 মিনিটমান ভাজিম দাতে মসলাখিনিৰ হেমেকা ভাবটো গুচি যায় এই মসলাখিনি ভজা হৈ গৈছে এইখিনি আমি এতিয়া খুন্দি পেলাম একেবাৰে পাউডাৰৰ নিচিনা মিহিকৈ নুখুন্দিলেও হ'ব মাজে মাজে অলপ গুটা থাকি গলেও খাবলৈ ভালহে লাগে এইখিনি দেখিছে মসলা আমাৰ তৈয়াৰ হৈ গ'ল এইবাৰ কেৰাহিখনত আমি তেলখিনি গৰম হ'বলৈ দিম একেবাৰে ধোঁৱা ওলাই যোৱালৈকে তেলখিনি আমি গৰম কৰিম তেলখিনি গৰম হোৱাৰ পিছত আমি তেলখিনি এটা পাত্ৰলৈ নমাই লৈছোঁ আৰু অলপমান ঠাণ্ডা হ'বলৈ দিছোঁ তেলখিনি যেতিয়া অলপ কুহুমীয়া ধৰণৰ গৰম হৈ থাকিব তেতিয়া তাত আপুনি প্ৰথমে হিংখিনি যোগ কৰি দিব এতিয়া ইয়াত কালজিৰাখিনি যোগ কৰি দিয়ক ৰঙা জলকীয়া পাউডাৰখিনি আপুনি ইয়াত যোগ কৰি দিয়ক এতিয়া মিহলি কৰা হালধি আৰু সোৱাদ অনুসৰি নিমখ খুন্দি লোৱা মছলাখিনি মই এতিয়া ইয়াত যোগ কৰি দিছোঁ এইখিনিত এতিয়া আমি ভিনেগাৰখিনি যোগ কৰি দিছোঁ গোটেইখিনি এতিয়া ভালদৰে মিহলি কৰি পেলাব এইবাৰ আমি নহৰুখিনি ইয়াত যোগ কৰিম আৰু ভালদৰে গোটেইখিনি মিহলি কৰি পেলাম তেলখিনি এতিয়া দেখিবলৈ অলপ বেছি যেন লাগিছে কিন্তু অলপ সময়ৰ পিছত নহৰু আৰু মছলাখিনিয়ে তেল অলপ শুহি পেলাব এইয়া দেখিছেনে তেলৰ পৰিমাণ এতিয়া অলপমান কম হৈ গৈছে এই আচাৰখিনি আপুনি এতিয়া শুকান বটল এটাত ভৰাই থৈ দিব আৰু ভালদৰে ৰ'দত 4 দিনমান দিয়াৰ পিছত আচাৰখিনি খাবলৈ আৰম্ভ কৰিব প্ৰথম দিনাই এই আচাৰখিনি আপোনাৰ খাবলৈ ভাল নালাগিব দিন যোৱাৰ লগে লগে নহৰুখিনি কোমলি আহিব আৰু মছলাখিনিও ভালদৰে মিহলি হৈ যাব তেতিয়া খাবলৈ খুব ভাল লগা হ'ব এই আচাৰখিনি আপুনি এতিয়া ভাত বা ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰে আচাৰ উলিয়াবলৈ চামুচখন সদায় শুকান হ'ব লাগে পানী থাকিলে আচাৰখিনি সোনকালে গেলি যাব আচাৰখিনি মাজে মাজে ভালদৰে ৰ'দত শুকুৱাই থাকিব তেতিয়া 3-4 মাহলৈ বেয়া নোহোৱাকৈ আপুনি খাই থাকিব পাৰিব যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব লগতে বেল আইকনটো দবাই দিব তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ তেতিয়ালৈকে বাই বাই।